নমস্কাৰ, স্বাগতম জনাইছো। আপুনি চাই আছে খবৰ মহানগৰৰ, আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ হৈছে শিৱসাগৰ জিলা ভাৰতীয় ন্যায় সুৰক্ষা সংহিতাৰ 163 ধাৰা জাৰি কৰা হৈছে। পুনৰ কৈছো, ভাৰতীয় ন্যায় সুৰক্ষা সংহিতাৰ 163 ধাৰা জাৰি কৰা হৈছে। 5 বা ততোধিক লোকৰ সমাগমত ইয়াৰ দ্বাৰা নিষেধাজ্ঞা আৰোপ কৰা হৈছে। বৈঠক বা ধৰ্মঘট বা প্ৰতিবাদী সমদলৰ লগতে ৰাজপথত যিকোনো ধৰণৰ শ্লোগান দিয়াত নিষেধাজ্ঞা থাকিব। নিষেধাজ্ঞা প্ৰশাসনৰ ফালৰ পৰা আৰোপ কৰা হৈছে। ব্যৱসায়িক প্ৰতিষ্ঠান, কাৰ্যালয় আদিৰ পৰা কোনো ধৰণৰ দান বৰঙণি আদি সংগ্ৰহ কৰাটোতো নিষেধাজ্ঞা আৰোপ কৰিছে প্ৰশাসনে। ব্ৰেকিং নিউজ, এই মুহূৰ্তত দোকান কাৰ্যালয়ৰ পৰা বৰঙণি উঠোৱাত থাকিব নিষেধাজ্ঞা, আৰু শিৱসাগৰত ভাৰতীয় ন্যায় সুৰক্ষা সংহিতাৰ 163 ধাৰা আৰোপ কৰা হৈছে। ইফালে শিৱসাগৰত আৰক্ষীৰ তৎপৰতা বাঢ়িছে, আৰক্ষীৰ তৎপৰতা বৃদ্ধি পোৱা দেখা গৈছে। চাৰিওফালে সাম্প্ৰতিক পৰিৱেশ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখিয়ে পদসঞ্চালন বৃদ্ধি কৰিছে শিৱসাগৰ আৰক্ষীয়ে। ৰাজপথত শিৱসাগৰ আৰক্ষীৰ দীঘলীয়া পদসঞ্চালন দেখিবলৈ পোৱা গৈছে। সোমবাৰৰ দিনটোত বহিৰাগত আৰু সন্দেহজনক লোকৰ বিৰুদ্ধে বিভিন্ন দল সংগঠনৰ যি বিদ্ৰোহ ঘোষণা, তাৰ পিছতেই শিৱসাগৰত দেখা গৈছে আৰক্ষীৰ সক্ৰিয়তা। প্ৰতি মুহূৰ্তত অনাকাংক্ষিত কোনো পৰিস্থিতিৰে মোকাবিলা কৰিব পৰাকৈ সাজু হৈ আছে শিৱসাগৰ জিলা প্ৰশাসন। লগতে আৰক্ষীয়ে প্ৰত্যক্ষভাৱে জনসাধাৰণৰ ওচৰলৈ গৈ বুজ ল'বলৈ বিচাৰিছে, পৰিস্থিতিৰ কথাৰ বুজ লৈছে। ইতিমধ্যে এই কথা জানিবলৈ দিছে শিৱসাগৰ আৰক্ষী অধীক্ষকে। অল পুলিচ কণ্ট্ৰল ৰুমটোত বহুতখিনি শিৱসাগৰ ডিষ্ট্ৰিক্টৰ পুলিচ পাৰ্চনেল ইয়াত গোট খাই আছে। আমি আজিৰ পৰা এনেকুৱা ডিচিশ্যন এটা লৈছোঁ যে নেক্সট 7 দিন, 10 দিন বা 15 দিনৰ কাৰণে আমি মানে ৰেগুলাৰ বেচিছ এনেকুৱা ফ্লেগ মাৰ্চ বা ৰুট মাৰ্চ হওক, আমি আপোনালোকে আমি এইটো কণ্টিনিউ কৰি মানে ৰাইজৰ ওচৰত যাবলৈ চেষ্টা কৰিম, আৰু তেওঁলোকৰ যি অভাৱ অভিযোগ আছে সেইখিনি জানিবৰ কাৰণে আমি চেষ্টা কৰিম। তাৰ লগতেই মই এইটো ক'ব বিচাৰিছোঁ যে যোৱা এদিন দুদিনৰ পৰা ছ'চিয়েল মিডিয়াত বহুতকেইটা ফেক নিউজৰ চাৰ্কুলেশ্যন হৈ আছে। এই ফেক নিউজখিনি যদি কোনোবাই চাৰ্কুলেট কৰি আছে, মই তেখেতসকলকো এইটোৱে উপদেশ দিম যাতে ফেক নিউজ চাৰ্কুলেট কৰি গোটেই আমাৰ যি কমিউনেল হাৰ্মনি ছিটুৱেশ্যন এটা শিৱসাগৰত আমাৰ পূৰ্বপুৰুষৰ পৰা আছে, সেইটো যাতে ভংগ নকৰক। আৰু ভংগ নকৰি মানে যদি এনেকুৱা কোনো ফেক নিউজ এতিয়াও চাৰ্কুলেট কৰি থাকে মানুহে, তেওঁলোকৰ এগেইনষ্টত আইনগতভাৱে ব্যৱস্থা লোৱা অতি শীঘ্ৰেই হ'ব। আৰু এইবাৰ ডিব্ৰুগড়ত বহিৰাগতৰ হাতত অপমানিত হ'বলগীয়া হ'ল এগৰাকী অসমীয়া মহিলা, আৰু ইয়াকে লৈ প্ৰতিক্ৰিয়া হৈছে। ডিব্ৰুগড়ৰ কুমাৰণী চিগাৰ নেক্সা ছাৰ্ভিচ চেণ্টাৰত এই ঘটনা। ছাৰ্ভিচ চেণ্টাৰটোৰ প্ৰবন্ধক নিকেত কুমাৰ বোধিয়াই এগৰাকী মহিলা কৰ্মচাৰীক অশালীন গালি গালাজ কৰাৰ অভিযোগ উঠিছে। এগৰাকী গ্ৰাহকৰ সৈতে মহিলাগৰাকীয়ে কথা পতাৰ বাবে মহিলাগৰাকীক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। দীৰ্ঘদিন ধৰি নিকেত কুমাৰ বোধিয়াই মহিলাগৰাকীক মানসিকভাৱে হাৰাশাস্তি কৰাৰো উঠিছে অভিযোগ। ঘটনা সন্দৰ্ভত বৰবৰুৱা থানাত এজাহাৰ দাখিল কৰিলে ভুক্তভোগী মহিলাগৰাকীয়ে। ইফালে ঘটনাৰ খবৰ বাগৰি পৰাৰ লগে লগে বীৰ লাচিত সেনাৰ কৰ্মীসকল তেওঁলোক উপস্থিত হৈ ঘেৰা কৰিলে নেক্সা ছাৰ্ভিচ চেণ্টাৰটো, আৰু ঘটনাস্থলীত বৰবৰুৱা আৰক্ষী আৰু কাৰ্যবাহী দণ্ডাধীশ উপস্থিত হৈ আটক কৰিছে প্ৰবন্ধক নিকেত বোধিয়াক। নিকেত বোধিয়াৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী উত্থাপন হৈছে। ইয়াৰ উপৰিও ডিব্ৰুগড়ৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ নাম ফলকসমূহত অতি শীঘ্ৰে অসমীয়া ভাষাতেই নাম ফলকবোৰ লিখিবলৈ দাবী তুলিছে বীৰ লাচিত সেনাই। সবৰ আগতে মোক আঙুলি টুৱাই কিনে মোক কেৰেক্টাৰৰ ওপৰত কথা কৈছে। তেনেকৈ মই ক'লোঁ যেতিয়া সি কৈছে ৰ'বা মই গৈ আছোঁ। সি আহিলে, অহাৰ পিছত আমি গ'লোঁ থানালৈ গৈ যেতিয়া আইনী ব্যৱস্থা ল'লোঁ। DSP মেম আহিলে, DSP মেমৰ লগত আহিলে, ইয়াত আহি পেলাই আমাৰ যিখিনি মানুহৰ আগত কথা কৈছিলে সেই মানুহখিনিৰ ষ্টেটমেণ্ট ল'লে। লৈ পেলাই আকৌ থানালৈ গ'লোঁ। থানালৈ যোৱাৰ পিছত সেই মানুহজনে অলপো নিজৰ ভুলটো ৰিয়েলাইজে নকৰিলে, কোনো ছাপৰ্ট নকৰিলে মানে মোক। এতিয়া যি যদি মোক ছাপৰ্ট কৰিব আছে, মই আইনৰ ওচৰত গৈছোঁ যেতিয়া আইনে মোক মানে উচিত ন্যায়টো দিব লাগে। দাবী জনাইছোঁ বিল আছে সেইদিনা ডিব্ৰুগড় জিলা সমিতিয়ে এনেকৈ অনা অসমীয়াই আমাৰ থলুৱা খিলঞ্জীয়া যুৱক যুৱতীক সদায় বিৰোধ মন্ত্ৰ কৰি যাব, এয়া আমি মানি ল'ম, তেনেধৰণৰ কোনো হ'ব নোৱাৰে। সেইদিনা আমি প্ৰশাসনৰ ওপৰত আমি বিশ্বাস ৰাখি অতি শীঘ্ৰে আমি দাবী জনাইছোঁ, দোষীক অতি শীঘ্ৰে কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰিব লাগে, আৰু তেখেতক অতি শীঘ্ৰে কৰায়ত্ব কৰি জেল হাজতলৈ প্ৰেৰণ কৰিব লাগে। যদি তেখেতলোকে কৰিব নোৱাৰে, তেতিয়া আমি বিল আছে সেইদিনা আমাৰ ষ্টাইলত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে বাধ্য হ'ম। ৰাজ্যৰ সাম্প্ৰতিক পৰিস্থিতিক লৈ সৰব হৈ পৰিছে শিল্পী জুবিন গাৰ্গ। মিয়াখেদা আন্দোলনক লৈ প্ৰতিক্ৰিয়া দিছে জুবিন গাৰ্গে। অসমৰ পৰা মিয়াখেদা আন্দোলন 30 বছৰ ধৰি চলি আছে, কিন্তু খেদিব পৰা নাই বুলি ক'লে জুবিন গাৰ্গে। আৰু ভাৰতীয় সংবিধান সংশোধনৰো পোষকতা কৰিছে জুবিন গাৰ্গে।
সেইটো দেখোন 30 বছৰতকৈ বেছি চলি আছে এইটো অসমত আন্দোলনটো সেইটো কাৰণে হৈছিলে গোটেই আন্দোলন কৰি মানুহ মৰি গোটেই শেষ হ'ল এইবোৰ খেদিব পাইছে জানাছিলে তাৰপিছত আকৌ কাহ আহিল কেব আহিল কাহ কৰি কৰি মোৰ বেমাৰ হ'ল গতিকে এইবোৰ কথা মই নকওঁ এইবোৰ আচলতে ফটোৱা কথা আমাৰ মেইন কথা হ'ল আমাৰ কনষ্টিটিউশ্যনখন চেঞ্জ কৰিব লাগে ভুল আছে তাত ডাইৰেক্ট কথা মই ডাইৰেক্ট কওঁ কনষ্টিটিউশ্যন শ্বুড বি চেঞ্জড তাত ইমান লুপ হোলচ আছে সেইবোৰ কোনেও নাচায় আৰু চব মানুহ পলিটিকেলত যায় পলিটিকেলাইজড মানুহক আমাৰ মানুহবিলাক খুব মটিভেটেড হৈ যায় এইটো ফটোকে বিকজ ইউ আৰ ভেৰি চিম্পল আই এম নট মই মোৰ কথা কোৱা নাই আই এম নট চিম্পল বাট সেইকাৰণে মোক পলিটিকেলি কোনো মটিভেট কৰিব পৰা নাই আৰু আমাৰ মানুহবিলাক একদম চিম্পলি ভাবে সাধাৰণকৈ কিবা এটা কৈ দিয়ে সেইটোকে অঁ এইটোৱে ভাল নেকি তেনেকৈ হ'ল নহ'ব অকণমান চিন্তা কৰিব লাগিব আৰু আমাৰ ল'ৰা ছোৱালীবিলাক এতিয়া ইণ্টেলিজেণ্টৰ ধুনীয়া ভাল ভাল জেগাত পঢ়ি আছে কাম কৰি আছে ভাল আমি যদি চবে ছাপোৰ্ট কৰোঁ একেলগে আমি দেশ সলাব পাৰিম আৰু ঢিঙৰ পাহবিক কাণ্ডক লৈও প্ৰতিক্ৰিয়া দিছে শিল্পী জুবিন গাৰ্গে দোষী কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়াৰ দাবী তুলিছে ঢিঙৰ দৰে ঘটনাই সমাজখন হেল্পলেছ কৰি আছে বুলি মন্তব্য জুবিনৰ চৰকাৰ প্ৰশাসনৰ লগতে ৰাইজকো সচেতন হ'বলৈ আহ্বান জুবিন গাৰ্গৰ এইবিলাক আচলতে মানে কি একদম আটাইতকৈ ডাঙৰ যিটো শাস্তি সেইটো দিব লাগে এইবিলাকে ছ'চাইটিক বৰ হেল্পলেছ কৰি দিয়ে গোটেই সমাজক আমাৰ মানুহক চ' সেইবিলাক হ'ব নালাগে প্ৰথম কথা আৰু আমিও সচেতন হ'ব লাগিব প্ৰশাসনো সচেতন হ'ব লাগিব আমাৰ চৰকাৰো সচেতন হ'ব লাগিব আৰু যিমান পাৰি ডাঙৰ খবৰ এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ মহানগৰীৰ ৰাজপথত AK-47 লৈ যুৱক যুৱতীয়ে সন্ত্ৰাস চলাইছে মহানগৰীত অস্ত্ৰধাৰী যুৱক যুৱতীৰ দলৰ সন্ত্ৰাস হাতত আছে AK-47 AK-47 লৈ বাইকত উঠি আহিছিলে যুৱক যুৱতীহাল সন্ত্ৰাস চলিছে ফোন যোগে আৰক্ষীক জনাইছিল প্ৰত্যক্ষদৰ্শীয়ে ডাঙৰ খবৰ এই মুহূৰ্তত গুৱাহাটী মহানগৰীৰ খবৰ কিছু সময় পিছতে আমি আমাৰ সাংবাদিকৰ সৈতে সংযুক্ত হ'ম মহানগৰীৰ ৰাজপথত AK-47 লৈ যুৱক যুৱতীয়ে সন্ত্ৰাস চলাইছে মহানগৰীৰ ৰাজপথত বাইকত দেখা গ'ল অস্ত্ৰধাৰী যুৱক যুৱতীহালক কিন্তু ক'ৰ পৰা কলৈ গ'ল ক'ৰ পৰা আহিছিলে কি উদ্দেশ্য হাতত AK-47 ক'ৰ পৰা আহিল এই মুহূৰ্তত ডাঙৰ প্ৰশ্নৰ গুৱাহাটীবাসীৰ বাবে এই মুহূৰ্তত ডাঙৰ খবৰটো হৈছে মহানগৰীৰ ৰাজপথত AK-47 লৈ যুৱক যুৱতীৰ সন্ত্ৰাস ফোনযোগে সংযুক্ত হৈছে আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক দীপাংকৰৰ সৈতে দীপাংকৰ কি খবৰ আছে ভয়ংকৰ খবৰ বুলিয়ে কৈছো কাৰণ আমি ডাঙৰ খবৰটো News18ৰ দৰ্শকসকলক জনাইছো আৰু খুব কিছু সময় পূৰ্বে আৰক্ষীলৈ অহা এটা ফোন কলৰ ভিত্তিত হাহাকাৰ লাগিছে এতিয়া গুৱাহাটী আৰক্ষীৰ মাজত কাৰণ গুৱাহাটী আৰক্ষীক চেলেঞ্জ দি গুৱাহাটী মহানগৰীত অপৰাধীয়ে যিদৰে নিৰ্বিঘ্নে এক প্ৰকাৰৰ ৰম্যভূমিলৈ তেওঁলোকে পৰিণত কৰিছে তেনে সময়তে এইবাৰ অস্ত্ৰধাৰী যুৱতীৰ কিছু উপস্থিতি বৰ্তমান ধৰা হৈছে আৰু মই খবৰটো জনাইছো যে ভঙা ঘৰৰ অভিমুখ সেই বাইক এখনত এজন যুৱক আৰু যুৱতী ৰাওনা হোৱা বুলি প্ৰত্যক্ষদৰ্শীয়ে দেখিবলৈ সক্ষম হৈছিল আৰু হাতত উদ্ধত মাৰণাস্ত্ৰ পুনৰ কৈছো AK-47ৰ নিচিনা মাৰণাস্ত্ৰ লৈ বৰ্তমান এইদৰে মুক্ত মনে ৰাজপথৰ মাজেৰে বৰ্তমান আগবাঢ়িছে সেই বাইকখন আৰু বিভিন্ন ঠাইত বৰ্তমান CCTV প্ৰত্যক্ষ কৰাৰ বাবে বা চাবলৈ এই মুহূৰ্তত আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে পুনৰ কৈছো 100 ডায়েল 100 নাম্বাৰত এটা ফোন আহিছে আৰু সেই ফোনটোৰ ভিত্তিত বৰ্তমান এক প্ৰকাৰ যিদৰে এই মুহূৰ্তত এই সমগ্ৰ বিষয়টো উৰি অহা খবৰ বুলি হয়তো আৰক্ষীয়ে বিশ্বাস নকৰিব পাৰে কাৰণ শেহতীয়াকৈ যদি চাওঁ গুৱাহাটী মহানগৰীৰ কেইবা ঠাইতো আলফাই বোমা সংস্থাপন কৰি তেওঁলোকৰ শক্তি প্ৰদৰ্শন কৰিছে তেনে সময়তে গুৱাহাটী মহানগৰীৰ মাজমজিয়াত হাতত AK-47 লৈ যুৱক যুৱতীয়ে বাইকেৰে ৰাওনা হোৱা খবৰ আৰক্ষীয়ে লাভ কৰিছে গতিকে প্ৰত্যক্ষদৰ্শীয়ে দেখি আৰক্ষীক খবৰ দিছে তাৰপিছত আৰক্ষীৰ এই মুহূৰ্তত থৰকাচুটি হেৰাইছে আৰু কম পুনৰ যে মই এই মুহূৰ্তত খ্ৰীষ্টান বস্তিৰ এল গোপালকে আদি কৰি যি শ্ৰীনগৰৰ পুলিচ পইণ্ট আছে আটাইবোৰ পইণ্টৰ কাষে থকা বৰ্তমান CCTV ভিজুৱেলসমূহ বৰ্তমান আৰক্ষীয়ে পৰীক্ষা নিৰীক্ষা কৰিছে যে এই খবৰটোৰ সত্যতা কিমান যদি কিমান সময় পূৰ্বে 100 ডায়েল কৰিছিলে
প্রায় আধা ঘন্টা পঞ্চল্লিশ মিনিট সময়ের পূর্বের খবর বলে আমি লাভ করেছো, কিন্তু শেহতীয়াকৈ মই জানাইছো যে এই মুহূর্তলৈকে এই খবরের সত্য সত্যতা কিন্তু নিরূপণ করব পৰা নাই আরক্ষে। কারণ খবরের ভিত্তিত বাগরি হওয়া এই খবরটুক লৈ বর্তমান আরক্ষী ব্যস্ত হয়ে পড়েছে। ভঙাঘর আরক্ষী, দিসপুর আরক্ষী, আনকি পল্টন বজার আরক্ষীও গোটেই বিষয়টুক লৈ বর্তমান সমগ্র বিষয়ের অনুসন্ধান আগবাইছে বা অনুসন্ধান চলাইছে। কিন্তু পুনৰ কম যে এই গোটেই ঘটনাটুক লৈ আমি পরবর্তী সময়ত আমি কি নতুন তথ্য পাও, কারণ এই মুহূর্তলৈকে কোনো এটা সিসিটিভি ভিজুয়াল আরক্ষী লাভ করবলে সক্ষম হওয়া নাই। যদি আমি কারোবার হাতত এনেকা উদ্যাত মারণাস্ত্র লৈ কোনোবাই যদি বাইকত তেনেকৈ গৈছে নিশ্চয়কৈ মুকলি কৰে যাব। আর সেই দেখিয়ে আপুনি জানাইছে ইতিমধ্যে কোনোবাই হান্ড্রেড ডায়ল কৰিছিলে খ্রিস্টান বস্তির পৰা ভঙাগড়লৈকে, পুলিশ পইণ্ট কেইবাটাও পার হৈ গৈছে, তেনেকুৱা কিবা বিশেষ তথ্য পোহৰলৈ আহিছেনে? কিয়নো যথেষ্ট ভিড়, আধা ঘণ্টা পূর্বে অর্থাৎ এই চারিমান বজার সময়সোৱাখিনিত কিন্তু ভিড় যথেষ্টখিনি থাকে। গীতাশ্রী, মই ডাঙর খবরটো দিছো পুনৰবাৰ যে ভিজুয়েলস আহি পৰিছে নিউজ এইটিনৰ হাতত। কিছু সময়ৰ পিছতে আমি দেখুৱাবলৈ সক্ষম হম যে ৰঙা আৰু কলা হেলমেট পৰিহিত দুগৰাকী যুৱতী বুলি সন্দেহ কৰা হৈছে এখন বাইকত উঠি শ্রীনগৰ পইণ্টৰ পৰা পল্টন বজাৰ অভিমুখে, অর্থাৎ ভঙাঘৰ অভিমুখে ৰাওনা হৈছে। হাতত উদ্যানত আমি মৰণাস্ত্ৰ দেখিছো, গতিকে আমি যিকোনো মুহূৰ্তত সেই ভিজুয়েলস দৰ্শকসকলক দেখুৱাম। কিন্তু পুনৰ কৈছো যে ডাঙৰ খবৰ এই মুহূৰ্তত, কাৰণ ভিজুয়েলস সংবাদ মাধ্যমৰ হাতত আহি পৰিছে, গতিকে এই খবৰ সম্পূৰ্ণ সত্য বুলি আমি এই মুহূৰ্তত ক'ব পাৰো। আৰক্ষীয়ে গোটেই বিষয়টোক লৈ কিদৰে অনুসন্ধান চলায়, কাৰণ খুব খুব ডাঙৰ কথা এই মুহূৰ্তত। ডাঙৰ কথা আপুনি জনাইছে, আপুনি যিখন বৰ্ণনা দিছে, যিখন ৰঙা ৰঙৰ হেলমেট পৰিধান কৰি আছে, কলা হেলমেট পৰিধান কৰি আছে, ভিজুৱেলছ আমি লৈ আহি আছো, আমি দৰ্শকৰ বাবে ভিজুৱেলছ লৈ আহি আছো, ভিজুৱেলছ ইতিমধ্যে আমাৰ সতীৰ্থই প্ৰেৰণ কৰিছে, আমি সেই ভিজুৱেল স্ক্ৰীণত দাঙি ধৰিম। কিন্তু এই মুহূৰ্তত মহানগৰীৰ ৰাজপথত AK-47 লৈ যুৱক যুৱতীৰ সন্ত্ৰাস, দুগৰাকী যুৱতী বুলিও ধাৰণা কৰা হৈছে, দুগৰাকী যুৱতীও হ'ব পাৰে। দীপাংকৰ, আপুনি কৈছে যে এটা কলা ৰঙৰ এটা ৰঙা হেলমেট পৰিধান কৰি আছিলে যি দুজন বহি আছিল বাইকখনত, বাইকখন কি বাইক বা কিমান বেগত গৈছিলে বা কোনখিনি ঠাইৰ, কৰবাত তাত পুলিচ পইণ্ট, ট্ৰাফিক পইণ্ট কেইবাটাও আছে, তেনেকুৱা পাৰ হৈ নিশ্চয় গৈছে। শ্রীনগর পুলিশ পয়েন্টর দৃশ্য খুব সম্ভাব্য আমি যদি দৃশ্য দেখি আছো এই মুহূর্তত বা আমি লাভ করছো, আর খুব সাধারণ গতিবেগত সেই দুচকীয়া বাহনখন আগবাড়িছে, আর আগবাড়িছে ভঙাঘর অভিমুখে, অর্থাৎ গণেশগুড়ি ফলৰ পৰা ভঙাঘর অভিমুখে সেই বাইকখন আগবাড়িছে। তাত আমি দুগৰাকী যুবতী বুলি সন্দেহ করছো, আর মূরত দুটা হেলমেট, আপনার দুগৰাকী আরোহীর উপরত এটা কলা রঙের হেলমেট, আনটো রঙা রঙের হেলমেট, আর হাতত সেই মারণাস্ত্র। গতিকে আমি কিছু সময়ের ভিতরতে সেই ভিজুয়েলছ দর্শকসকলক দেখাবলৈ সক্ষম হম। কিন্তু পুনৰ বিভিন্ন ঠাইত ইতিমধ্যে প্রশাসনের ফল সিসিটিভি ক্যামেরাবুর সংস্থাপন করা হয়েছে, প্রস্তুত হয়েছে, সেই সিসিটিভি ক্যামেরাবলে কাম করে নে নকরে কেন তাতেই ধরা পড়বে দৃশ্যাংশ গোটেই। বহু ঘটনা তেনে ঘটনা যে এতিয়াও সেইসমূহ ঘটনার কিন্তু কোনো পরিসমাপ্তি আমি দেখিবলৈ নাপাওঁ। তার মূল কারণটো হল সিসিটিভি ভিজুয়েলস, আর যিটো ভিজুয়েলস এই মুহূর্তে সংবাদ মাধ্যমৰ হাতত আহি পৰিছে এয়া কোনো প্ৰত্যক্ষদৰ্শীয়ে দেখি মোবাইলত তেওঁলোকে দৃশ্যবন্দী কৰিছে। গতিকে এই দৃশ্যটোক দেখি সিসিটিভিৰ কথাটো প্ৰসংগিক আমি এই মুহূৰ্তে উত্থাপন কৰিব নোৱাৰো। কিন্তু পুনৰ কম যে আৰক্ষীয়ে গোটেই বিষয়টোক লৈ কিমান ধৰে তেওঁলোকে গ্ৰহণ কৰে, কাৰণ ডাঙৰ চেলেঞ্জ গুৱাহাটী আৰক্ষীৰ বাবে এই তেওঁলোকে দুই যুৱতীক ক'ত কিদৰে ক'ৰ পৰা বিচাৰি উলিয়াব পাৰিব, হাতত তেওঁলোকে কিয় মাৰণাস্ত্ৰ লৈ গুৱাহাটীত মুক্ত মনে ঘূৰি গোটেই বিষয়টোক লৈ উচিত উচিত অনুসন্ধান খুবেই প্ৰয়োজন আছে। কাৰণ যিকোনো মুহূৰ্তত গুৱাহাটীত ভয়ংকৰ কুটাঘাত সংঘটিত হ'ব পাৰে। শেহতীয়াকৈ আমি দেখিছো যে গুৱাহাটীত কিদৰে বোমা সংস্থাপন কৰি আলফাই নিজৰ শক্তি দেখুৱালে, নাক কাটি এক প্ৰকাৰ সতিনীৰ যাত্ৰা কৰাৰ নিচিনা গুৱাহাটী মহানগৰ আৰক্ষীৰ এখন চৰিত্ৰ আমি দেখিবলৈ পালো। কিন্তু তাৰ পিছত গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ ব্যস্ত জি এছ ৰোডেৰে সাধাৰণ গতিৰে এখন দুচকীয়া বাহন আগবাঢ়িছে, য'ত দুগৰাকী আৰোহীৰ আমি হাতত দেখিছো উদ্যত মাৰণাস্ত্ৰ। আপুনি আপুনি যে ভিডিঅ' লাভ কৰিছে, কিবা বাইকৰ নম্বৰ দেখা গৈছে? এই মুহূর্তলৈকে অস্পষ্ট এটা ভিডিও, আর গোটেই ভিডিওটুক লৈ এটা অনুমান করা হৈছে, দুগৰাকী যুবতী, এখন দুচকীয়া বাহন, দুটা ৰঙৰ হেলমেট, আর হাতত এই AK-47 নিচিনা এটা অস্ত্র। গতিকে এই বিষয়টুক লৈ আরক্ষী আর খুব ওচৰৰ পৰা গৈ তেওঁলোকে কিদৰে মোকামিলা কৰিব বা তেওঁলোকে কি সংবাদ মাধ্যমৰ আগত কি মন্তব্য দিব, গোটেই ঘটনাটুক লৈ আমি কিছু আৰু সময় প্ৰয়োজন হ'ব। গীতাশ্রী, আপুনি বৰ্ণনা কৰা আমি ভিডিঅ'টোৰ আমি পৰৱৰ্তী আমি যি এক্সপ্লেইন আমি ভিডিঅ'ৰ জৰিয়তে দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰিম। আমি এই মুহূৰ্তত
আচলতে সেই ভিজুয়ালস দেখাবলৈ যত্ন কৰিম। দীপাংকৰ আমাৰ হৈতে লাইনত আছে। দীপাংকৰে সেই ভিডিঅ ইতিমধ্যে লাভ কৰিছে, যি ভিডিঅক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে। ফোন কৰা হৈছিলে আৰক্ষীৰ 100 যি 100 ডায়েল কৰি, যি এমাৰজেঞ্চি ঘটনা হ'লে আৰক্ষীক জনোৱা হয়। আৰক্ষীৰ সেই পুলিচ নম্বৰত 100 ডায়েল কৰি কোনোবাই জনাইছিলে, আৰু সেই যেতিয়া 100 ডায়েল কৰি জনাইছিলে তেতিয়া আৰক্ষীৰ তৎপৰতা বাঢ়িল। ইতিমধ্যে আৰক্ষীৰ কিছু টীম বিভিন্ন ঠাইত সোধা পোছা তেওঁলোকে কৰিছে। কিন্তু প্ৰসংগ হৈছে যে যিহেতু খ্ৰীষ্টান বস্তিৰ শ্ৰীনগৰ পইণ্টটোৰ পৰা আৰম্ভ কৰি ভঙাগড় অভিমুখে যাত্ৰা কৰিছে, তাত কিন্তু ঠায়ে ঠায়ে তাত কিন্তু আৰক্ষীৰ লোক, অৰ্থাৎ চাবলৈ গ'লে তাত ট্ৰাফিক পইণ্ট আছে। তেনে পৰিপ্ৰেক্ষিতত সেই ট্ৰাফিক পইণ্টৰ যি CCTV ভিজুৱেল থাকে তাত কিবা ধৰা পৰিছে নেকি, বা আন দোকান পোহাৰৰ কিবা CCTV ভিজুৱেল সংগ্ৰহ কৰিছে সম্ভৱতঃ ইতিমধ্যে আৰক্ষীয়ে, যিহেতু এই ঘটনাটোক লৈ তৎপৰতা দেখা গৈছে। গুৱাহাটী মহানগৰ সন্ধিয়া হোৱাৰ লগালগ যথেষ্টখিনি ভিৰ আৰম্ভ হৈ যায় ৰাজপথত, আৰু 4মান বজাৰ পৰাই ক'বলৈ গ'লে বহুখিনি ভিৰ থাকেই ৰাজপথত। তেনেকুৱা অৱস্থাত এয়া ভিডিঅ'টো যি ধৰা পৰিছে, ক'ৰ পৰা আহিছিলে বাইকখন, এখন বাইক দুটা ক'লা ৰঙৰ, এটা ক'লা ৰঙৰ এটা ৰঙা ৰঙৰ, হেলমেট দুয়োগৰাকীয়ে পৰিধান কৰি আছিলে, হাতত মাৰণাস্ত্ৰ আছে, হাতত AK-47ৰ দৰে কিছু মাৰণাস্ত্ৰ থকাৰ কথা ইতিমধ্যে আৰক্ষীক জনোৱা হৈছে। আৰক্ষীৰ সূত্ৰে আমি আৰু কিছু কথা জানিবলৈ যত্ন কৰিম। আমাৰ সতীৰ্থ দীপাংকৰে কিছু ভিজুৱেলছ আমালৈ প্ৰেৰণ কৰিছে, ক্ষন্তেক সময় পিছতে আমি সেই ভিজুৱেলছ আপোনালোকৰ বাবে লৈ আহি আছোঁ। ভিজুৱেলছত যিখিনি দেখা গৈছে, যিখিনি সম্ভৱতঃ ভিজুৱেলছ অৱশ্যে CCTVৰ ভিজুৱেলছ নহয়, সেই ভিজুৱেলছখিনি কিন্তু কোনোবা পথত থকা কোনোবা চালক বা কোনোবাই পথচাৰীয়ে হয়তো লোৱা ভিজুৱেল, বা কোনোবা বাহনত থকা আৰক্ষীয়ে হয়তো লোৱা ভিজুৱেলছ বুলি প্ৰথম অৱস্থাত গম পোৱা গৈছে। পৰৱৰ্তী সময়ছোৱাত নিশ্চয়কৈ লক্ষণীয় হ'ব যে সেই ভিজুৱেলছটো আচলতে ভালদৰে ক'ৰবাত ধৰা পৰিছে নেকি, কিয়নো প্ৰশাসনে বিভিন্ন ঠাইত CCTV, গোটেই গুৱাহাটী মহানগৰখনে CCTVৰ আওতাত অনা হৈছিলে, তাৰ বাবে কোটি কোটি টকা খৰচ হৈছে। গুৱাহাটীৰ ৰাজপথত CCTV কেমেৰা আছে প্ৰশাসনৰ, আৰু সেই প্ৰশাসনৰ হাতত ধৰা পৰা কিবা CCTVৰ ভিজুৱেলছত পোহৰলৈ আহিব নেকি, তাত আচলতে যিখিনি সময়ৰ এই ঘটনা, প্ৰায় 4মান বজাৰ ঘটনা বুলি কোৱা হৈছে, অৰ্থাৎ 4 বাজি গৈছে, আধা ঘণ্টামান পূৰ্বৰ এইটো ঘটনা, য'ত আৰক্ষীৰ কণ্ট্ৰল ৰুমলৈকে 100 ডায়েল কৰি কোনোবাই কৈছিলে। আৰক্ষীৰ যেতিয়া কণ্ট্ৰল ৰুমত যোগাযোগ কৰা হৈছিলে, প্ৰায় ধৰক 4:10, 4:15 মিনিটমানৰ এই ঘটনা বুলি আমি এই মুহূৰ্তত গম পাইছোঁ। হয়তো সময়ৰ ইফাল সিফাল হ'ব পাৰে, আমি আৰু ভালদৰে আৰক্ষীৰ পৰা জানিবলৈ যত্ন কৰিম। যি সময়ত গুৱাহাটীত আচলতে বোমাতংক, বা গুৱাহাটীত কিছু বিস্ফোৰক সামগ্ৰী উদ্ধাৰক লৈ চাঞ্চল্য, বোমাতংক সৌ সিদিনা এখন শ্বপিং মলত যি ধৰণে আচলতে খালীকৰীয়া দৰে পৰিৱেশ হৈ পৰিছিলে, এটা আতংক বা এটা বহুতৰে বাবে এটা নিৰাপত্তাৰ প্ৰশ্ন এটা আহি পৰিছিলে। কিন্তু তাৰ মাজতে AK-47 লৈ বাইকত ঘূৰিছে বুলি কল গৈছিলে আৰক্ষীৰ কণ্ট্ৰল ৰুমলৈ, আৰক্ষীৰ নিয়ন্ত্ৰণ কক্ষলৈ। সেই যি AK-47 হয় নে নহয় সেয়া আচলতে নিৰূপণ কৰা হ'ব এয়া, আৰু এই মুহূৰ্তত সেয়া AK-47 লোৱা বুলি একাংশই জনাইছে। কিন্তু সেয়া AK-47 নলে নহ'লেও তেনেকুৱা ধৰণৰ কিবা মাৰণাস্ত্ৰ বুলিও বহুতে কৈছে। এতিয়া প্ৰসংগটো হৈছে যে যিখিনি ভিজুৱেলছত ধৰা পৰিছে কিছু কথা, সেই ভিজুৱেলছটো আমাৰ সাংবাদিকে যিখিনি কথা জনাইছে যে শ্ৰীনগৰ পইণ্টৰ হ'ব, আৰু সেয়া শ্ৰীনগৰ পইণ্টৰ পৰা সেই বাহনখন ৰাওনা হৈছে ভঙাগড়লৈকে, অৰ্থাৎ খ্ৰীষ্টান বস্তিৰ পৰা ভঙাগড় GS ৰোড বুলি ক'লে যিকোনো এটা সময়ত তাত হাজাৰ হাজাৰ গাড়ী থাকে। GS ৰোডত যিকোনো এটা দিনটোৰ যিকোনো সময় আপুনি নিশাৰ ভাগলৈকে GS ৰোডত ভিৰ থাকে, নিশা 11মান বজালৈকে। ভিজুৱেলছ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে, এক্সক্লুচিভ ভিজুৱেলছ কিছু আমি আপোনালোকক দেখুৱাম। ভিজুৱেলছ আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। এয়া যিটো GS ৰোডৰ দৃশ্যাংশ, ইয়াত কিছু দৃশ্যাংশ এই ধৰণেই আচলতে বাহনখন আগবাঢ়ি এতিয়া বিভিন্ন ঠাইত আৰক্ষীয়ে বিচাৰিছে বুলি গম পোৱা গৈছে। যিহেতু এই ঘটনাটো কোনোবাই যিহেতু নিয়ন্ত্ৰণ কক্ষত জনাইছে, সেই যিটো দৃশ্যাংশ প্ৰথমে কোৱা হৈছিলে যে শ্ৰীনগৰৰ দৃশ্য, কিন্তু তাৰপিছত আচলতে সেয়া আন ঠাইৰ দৃশ্য হ'ব পাৰে বুলি সন্দেহ কৰা হৈছে, বা সেয়া আন এঠাইৰো সেয়া দৃশ্য হ'ব পাৰে। কিন্তু GS ৰোডৰ যিটো মহানগৰীৰ ব্যস্ততাপূৰ্ণ যিচোৱা পথ, ইয়াত আচলতে যিটো ঘটনা এই মুহূৰ্তত পোহৰলৈ আহিছে, যে হাতত অস্ত্ৰ লৈ কোনোবা বাইকত উঠি গৈছে যুৱতী দুগৰাকী বুলি কোৱা হৈছে, যি দৃশ্য আপুনি এই মুহূৰ্তত টিভিৰ পৰ্দাত দেখিছে আমাৰ, আৰু সেই দৃশ্যাংশ তাত আচলতে কিছু আমি GS ৰোডৰ যিটো ব্যস্ততাপূৰ্ণ এই মুহূৰ্তৰ যিটো ব্যস্ততাপূৰ্ণ আমি যিটো অংশ সেয়া দেখুৱাইছোঁ। GS ৰোড বুলি ক'লে সাধাৰণতে এই যি 5মান বজাৰ পৰা কিন্তু খুব বেছি ভিৰ হৈ যায়, 5 বাজিবলৈ আৰু 10 মিনিটমান আছে। আজি যিটো ঘটনা ঘটিছে বুলি যি 100 ডায়েল কৰি কোনোবাই জনাইছিলে, সেই ঘটনাটো প্ৰায় 4:10, 4:05 তেনেকুৱামান সময়ৰ এটা ঘটনা হ'ব বুলি গম পোৱা গৈছে। যি মুহূৰ্তত আমি খবৰ লাভ কৰিছোঁ, আমি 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 এই খবৰ ব্ৰেকিং নিউজ আমি আপোনালোকৰ বাবে লৈ আহিছোঁ। কিন্তু
খ্রিস্টান বস্তির পৰা ভঙাগড় অভিমুখে গৈ থকা হে বাইকখন হে বাইকখনক লৈ যেটো চাঞ্চল্য হে বাইকখন আসলতে কলৈ গৈছে হে বাইকখন যদি ভঙাগড় দিখেৰে গুছি গৈছে তেনহলে ভঙাগড় পিনে কৰবাত গোল নেকি কোনোবা যদি ভঙাগড় হৈ হুমাই যায় ভিতৰলে আৰু বেছি হুমাই গলে কিন্তু হে জি জনবখতিৰ অঞ্চল আমি মেডিকেল কলেজখনৰ কথা আমি লবই লাগিব ভঙাগড়ত মেডিকেল কলেজ আছে জিএমসিএইচ আৰু তাৰ বাহিৰেও জি বখতিৰ জি পাহাৰ অঞ্চলত মানুহৰ বখতি আছে আৰু যদি সেই পিনেৰে নগৈ যদি পোনপটীয়াকৈ চিধা বাটেৰে গৈ জি এছ ৰোডৰ বৰা চাৰ্ভিচ বা আন ঠাই পাইছেগৈ তেনেহ'লেও কিন্তু সেইখিনি অঞ্চলো কিন্তু খুবেই ব্যস্ততাপূৰ্ণ অঞ্চল দুয়ো কাষে পথাৰ দোকান পোহাৰ ডাঙৰ তাত ব্যৱসায়িক প্ৰতিষ্ঠান বহুখিনি আছে অফিচ কাৰ্যালয়ো আছে বেচৰকাৰী প্ৰতিষ্ঠান বহুখিনি আছে তাৰ মাজতে এইটো যিটো ঘটনা ভিজুৱেলছ আমি কিছু সময় পিছতে আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম কিছু তথ্য আমি টিভিৰ পৰ্দাত কিন্তু আপোনালোকক দাঙি ধৰিছোঁ যিজন যুৱকজনে কলা রঙের হেলমেট পিন্ধি আসে বাইকত অহা যুবতীর হাতত দুটাকৈ একে 47 আসে এটা কল্পনা করক যদি হাতত দুটাকৈ একে 47 বা একে 47 বলে আমি এই মুহূর্তে ধরে লৈছো কিয়নো আসলতে খবরটো তেনেকৈ উলাইছে আন কিছু মারণাস্ত্র হব পারে কলা টি শার্ট হাফ প্যান্ট পরিহিত আসে যুবতী গৰাকী তেনেহলে হাতত সেই কি মারণাস্ত্র আসে সেই মারণাস্ত্র আসলতে সঁচাকৈ তেনেকুৱা ভয়ঙ্কর মারণাস্ত্র লৈ যুবতী গৰাকীয়ে চেষ্টা করেছিলেন নেকি আগবাঢ়ি যাবলৈ বা এয়া ক'ৰ পৰা আহিলে কি ঘটনা এই মুহূৰ্তত কিন্তু ব্যাপক ৰহস্যৰ সৃষ্টি হৈছে যিসকলে দেখিছিলে তেওঁলোকৰ বাবে ৰহস্যৰ সৃষ্টি হৈছে আৰু যিসকলে তাত ওচৰত তেওঁলোকে আচলতে প্ৰত্যক্ষ কৰিছিলে কোনোবাই মোবাইলত সম্ভৱতঃ সেয়া কেমেৰাত আবদ্ধ কৰিবলৈ যত্ন কৰিছিলে হাতে হাতে আজিকালি সকলোৰে মোবাইল বহুতে আবদ্ধ কৰিবলৈ যত্ন কৰে তেনেকুৱা ভিজুৱেলছত কিবা ওলাব নেকি কিন্তু হাতত এই যি মাৰণাস্ত্ৰ লৈ বা মাৰণাস্ত্ৰ সদৃশ যি একে 47 বুলি আচলতে ওলাইছে খবৰটো বাইকত তেওঁলোকে ঘূৰি ফুৰিছে যদি সেই ঘটনা হয় এই মুহূৰ্তত কিন্তু চাবলৈ গ'লে গুৱাহাটীবাসীৰ বাবে কিন্তু আন এটা শংকাৰ কাৰণ যদিহে সেয়া এ কে 47 লৈ যদি কোনোবাই তেনেকৈ ৰাজপথত ঘূৰি আছে যিহেতু এই মুহূৰ্তত এ কে 47 বুলিয়েই একাংশই জনাইছে আৰু আৰক্ষীৰ কণ্ট্ৰল ৰুমলৈকে যিটো ফোন কল গৈছে সেয়া এ কে 47 বুলি কোৱা হৈছে যে হাতত উদ্যত মাৰণাস্ত্ৰ লৈ পিছফালে বহি যোৱা যুৱতীগৰাকীৰ হাতত দুয়োহাতে দুটাকৈ তেনেকুৱা মাৰণাস্ত্ৰ আছিলে ব্ৰেকিং নিউজ ডাঙৰ খবৰ যিজন যুৱকজনে চলাই আছিলে কিন্তু সেয়া যুৱতী হ'ব পাৰে বুলি কোৱা হৈছে একাংশই কৈছে যুৱতীও হ'ব পাৰে বুলি সন্দেহ কৰিছে আগৰজনক আমি যদি যুৱক বুলি ধৰি লওঁ কোলা ৰঙৰ হেলমেট পৰিধান কৰি আহিছিলে পিছফালে বহি থকাজনে ফুল আৰু আৰু ফুল শ্বাৰ্ট পৰিহিত আছিলে যিজনে বাহনখন চলাই আছিলে যুৱকজনে পিন্ধি আছিলে কোলা ৰঙৰ হেলমেটটো ৰঙা ৰঙৰ হেলমেটটো যুৱতীগৰাকীয়ে পিন্ধি আছিলে হাফ পেণ্ট পিন্ধি আছিলে আৰু এটা টি শ্বাৰ্ট এটা কোলা ৰঙৰ টি শ্বাৰ্ট এটা পিন্ধি আছিলে বাইকত অহা যুৱতীৰ হাতত দুটাকৈ এই এই এ কে 47 সদৃশ মাৰণাস্ত্ৰ তেওঁলোকে দেখিছে এ কে 47 হ'ব পাৰে নহ'বও পাৰে কিন্তু এই মুহূৰ্তত সেই ঘটনাটোক লৈ কিন্তু ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে প্ৰথম অৱস্থাত আচলতে আমি যত্ন কৰিম আপোনালোকক সেই দৃশ্যাংশ দেখুৱাবলৈ কিছু সময় পূৰ্বে আমি এই মুহূৰ্তৰ জি এছ ৰোডৰ দৃশ্য আমি দেখুৱাইছোঁ জি এছ ৰোডৰ যিটো দৃশ্য সদা ব্যস্ত জি এছ নতুনকৈ কোৱাৰ আৰু নিশ্চয় প্ৰয়োজন নাই আৰু এই জি এছ ৰোডত এই যে 4 বজাৰ পৰা আৰম্ভ হৈ যায় যথেষ্ট ব্যস্ততাপূৰ্ণ 8-10 বজালৈকে অত্যন্ত ভিৰ থাকে জি এছ ৰোডত খুব আচলতে যান জঁটৰ সৃষ্টি হয় প্ৰত্যেকটো তাত কেইবাটাও ট্ৰাফিক পইণ্ট আছে সেই ট্ৰাফিক পইণ্টকেইটাতো তাত আচলতে বাহনসমূহ ৰয় কিন্তু এইখন যিখন বাহন এই বাহনখনৰ এ কে 47 হাতত লৈ থকা বুলি যিগৰাকী পিছফালে বহি থকা যুৱতীগৰাকীৰ এ কে 47 হাতত আছিল বুলি কোৱা হৈছে প্ৰত্যক্ষ দেখিছে প্ৰত্যক্ষদৰ্শীয়ে দেখি পেলাই তেওঁলোকে আচলতে কৈছে এই গোটেই ঘটনাখিনিক লৈ কিন্তু যথেষ্ট আচলতে চাঞ্চল্যৰ সৃষ্টি হৈছে কি হৈছিলে আৰক্ষীৰ পৰা আমি জানিবলৈ যত্ন কৰিম আৰক্ষীৰ সৈতে কিবা নতুন তথ্য পাইছে নেকি দীপাংকৰ পুনৰবাৰ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে দীপাংকৰ আৰক্ষীয়ে কিবা জনাইছে নেকি প্ৰিয়ব্ৰত গগৈ আমাৰ সৈতে এই মুহূৰ্তত আছে প্ৰিয়ব্ৰত কিবা নতুন খবৰ হয় গীত আছে চাওক যি ঘটনা বৰ্তমান সময়ত সংঘটিত হৈছে বা যি এ কে 47 আচলতে ডিঙিত ওলমাই লৈ বা হাতত ওলমাই লৈ গুৱাহাটী মহানগৰীৰ মাজমজিয়াত এখন বাইকত গৈ থকা যিটো দৃশ্য বৰ্তমান সময়ত আহি পৰিছে বা যিটো ঘটনা সংঘটিত হৈছে বৰ্তমান সময়ত চাঞ্চল্য সৃষ্টি কৰিছে আৰু এটা শংকিত খবৰ বা এটা ভয় লগা খবৰ আচলতে এ কে 47 এনেধৰণে উন্মুক্তভাৱে দিনৰ দিন দুপৰতে সূৰ্যৰ পোহৰত কেনেধৰণে আচলতে উলিয়াই লৈ ফুৰিব পৰা হৈছে আচলতে সেয়া কোনো আৰক্ষীৰ বিষয়ে আছিল নেকি যি মানে আচলতে গণবেগ পৰিধান নকৰাকৈ বা ইউনিফৰ্ম নথকাকৈ কোনোবাই সেই ৰাইফল দুটা লৈ গৈছিল বা অন্য কোনোবা হ'ব পাৰে নেকি বা আচল কি সংগতি আছে বা কিহৰ কাৰণে কোনোৱে এনেকুৱা ধৰণৰ কাম কৰিলে বৰ্তমান সময়ত অতি চাঞ্চল্যকৰ এটা পৰিৱেশ সৃষ্টি হৈছে আচলতে কিয় এনে ধৰণৰ ঘটনা সংঘটিত হৈছে বিভিন্ন ধৰণৰ ঘটনাটো চাব পাৰি কোনোবা আপুনি কৈছে যে কোনোবা হে আৰক্ষীৰ লোক হল নেকি যে চিভিল ড্ৰেছত তেওঁলোক আছিলে তেনেকুৱা হ'ব পাৰে কিন্তু যদিহে কোনোবা এ কে 47 লৈ বা তেনেকুৱা ডাঙৰ মাৰণাস্ত্ৰ লৈ যদি ঘূৰি আছে গুৱাহাটীৰ ৰাজপথত নিশ্চয়কৈ শংকাৰ কাৰণ আৰক্ষীলৈ ফোনটো কি বুলি কৈছিলে কি কি কৈছিলে যিগৰাকীয়ে ফোন কৰিছিলে 100 ডায়েল কৰি অথকিত আছে বৰ্তমান সময়ত আমি যিটো খবৰ পাইছোঁ বৰ্তমান সময়ত আৰক্ষীয়ে গোটেই কথাখিনি আচলতে সদৰি কৰিব বিচৰা নাই বা তেওঁলোকে গোটেই কথাখিনি কৈ পেলাব বিচৰা নাই একে কথাই বা তেওঁলোকে তদন্ত খাতিৰতে হওক বা তেওঁলোকে যিহেতু বৰ্তমান সময়ত বিভিন্ন স্থানত তেওঁলোকে ইতিমধ্যে চেক বহুৱাইছে বা তেওঁলোকে ইতিমধ্যে
যিসমূহ থিং আচলতে চেক পইণ্ট দেখিবলৈ পোৱা গৈছে, গতিকে তেওঁলোকে গোটেই কথাখিনি আচলতে কৰায়ত্ত বা তেওঁলোকক আবদ্ধ কৰা আটক কৰাৰ পাছত কথাখিনি হয়তো সদৰি কৰিব। কিন্তু বৰ্তমান সময়ত এটা কথা ক'ব লাগিব যে আৰক্ষী বৰ্তমান সময়ত তৎপৰ হোৱা দেখিবলৈ গৈছে, আৰু যদি গুৱাহাটী পৰিস্থিতিখিনি চাবলৈ যোৱা হয় তেন্তে 15 আগষ্ট দিনটোৰ পৰা আজিলৈকে গোটেই গুৱাহাটী মহানগৰী বাসীয়ে বৰ্তমান সময়ত শংকিত হৈ থকা দেখিবলৈ পোৱা গৈছে। আৰু যিসমূহ আচলতে কাণ্ড ঘটি আছে গুৱাহাটী মহানগৰীত, যদি 15 আগষ্টৰ কথা কোৱা হয় তেন্তে 4-5টাকৈ স্থানত ইতিমধ্যে উদ্ধাৰ হোৱা দেখিবলৈ পোৱা গ'ল বোমাহাতী সামগ্ৰী। আৰু তাৰ পাছতেই চিটি চেণ্টাৰত যিটো ঘটনা সংঘটিত হ'ল, চিটি চেণ্টাৰলৈ এটা ভুৱা মেইল আহিলে, ভুৱা মেইলৰ গোটেই আচলতে গুৱাহাটী মহানগৰীকে পুনৰবাৰ শংকিত কৰি পেলালে। আৰু আজিৰ দিনটোত যিটো ঘটনা সংঘটিত হৈছে, 2:47 ওলমাই লৈ গুৱাহাটী মহানগৰী ৰাজপথত মূল যিটো পথ জি এছ ৰোডত আছিলে, সেইটোৱে ডাঙৰ প্ৰশ্ন। আৰক্ষীৰ মুভমেণ্ট কেনেকুৱা দেখিছে, আৰক্ষীয়ে কিবা তালাচী কৰিবলৈ আৰম্ভ কৰিছে বা জি এছ ৰোডত আৰক্ষীৰ সংখ্যা বাঢ়িছে, তেনেকুৱা কিবা দৃশ্যাংশ আপোনাৰ চকুত পৰিছে নেকি প্ৰিয়ব্ৰত? নিশ্চয়কৈ গীতাশ্ৰী, বৰ্তমান সময়ত সাধাৰণতে বঢ়াই দিয়া হৈছে, সাধাৰণতে যি যেনেধৰণে আচলতে আৰক্ষী মোতায়ন কৰা হয় বা আৰক্ষী যেনেদৰে থাকে তাতকৈ বৰ্তমান সময়ত অধিক বৃদ্ধি কৰা হৈছে। তেওঁলোকৰ তালাচী হওক বা তেওঁলোকৰ যি অৱস্থিতি হওক বৃদ্ধি কৰা দেখিবলৈ পোৱা গৈছে। হয়তো কম সময়ৰ ভিতৰতে, হয়তো আমি আশা কৰিব পাৰোঁ যে সন্ধিয়াৰ পূৰ্বে এই গোটেই কথাখিনি পোহৰলৈ আহিব বা কোন যুৱক যুৱতী আছিল লক্ষণীয় হৈ পৰিব, আৰক্ষীয়ে কি ধৰণে বিষয়খিনি জনা, কিন্তু এই মুহূৰ্তত এই বিষয়টোক লৈ যথেষ্ট প্ৰতিক্ৰিয়া দেখা গৈছে। ধন্যবাদ প্ৰিয়ব্ৰত। আৰু আন কিছু খবৰলৈ আগবাঢ়িম। আলফা স্বাধীন সন্দৰ্ভত প্ৰতিক্ৰিয়া দিছে জুবিন গাৰ্গে। আলফাই যদি পূৰ্বৰ দৰে কাম কৰে আজিও গালি পাৰিব বুলি মন্তব্য কৰিছে জুবিন গাৰ্গে। আলফাই ধেমাজিত কৰা ভুল আকৌ কৰিব বুলি নাভাবে জুবিনে। আলফাই আকৌ তেনেকুৱা কৰিলে আলফা ধ্বংস হৈ যাব বুলি মন্তব্য জুবিন গাৰ্গৰ। আলফা তেওঁৰ বাবে ডাঙৰ সমস্যা নহয় বুলিও ক'লে জুবিন গাৰ্গে। বোমা ফুটিলেহে বোমা, নুফুটিলে কিন্তু একো নহয়। ফুটুকা ফেন এইবোৰ অদৰকাৰী নেকি, অদৰকাৰী কথা কৈ আছে, এইবোৰ এইবোৰ মানুহে গুৰুত্ব দিব নালাগে আৰু মানুহ সচেতন হৈ থাকিলে হ'ল। আৰু মই নাভাবোঁ আলফাই আকৌ তেনেকুৱা এটা ভুল কৰিব। যদি তেনেকুৱা এটা ভুল কৰে, ধেমাজি যিটো কৰিছিলে 17টা ল'ৰা ছোৱালী মৰিছিলে আমাৰ, তেনেকুৱা ধৰণৰ ঘটনা যদি আকৌ হয়, আলফা উইল বি ডেমলিষ্ড নাথিং। আৰু গুৱাহাটীৰ কৃত্ৰিম বানপানীক লৈও প্ৰতিক্ৰিয়া দিছে শিল্পী জুবিন গাৰ্গে। গুৱাহাটীৰ কৃত্ৰিম বান মেঘালয়ৰ বাবে হোৱা নাই বুলি ক'লে জুবিনে, যে এই বানপানী মেঘালয়ৰ বাবে হোৱা নাই, 30 বছৰে অসমত বান দেখি আহিছোঁ বুলি মন্তব্য জুবিন গাৰ্গৰ। ৰাজনৈতিকভাৱে অসমৰ বান সমস্যা সমাধানৰ পোষকতাও কৰিছে। এইবাৰ ডুবাইতো বানপানী হৈছে, মৰুভূমিত কোনেও বানপানী হ'ব বুলিতো ভবা নাছিল বুলি জুবিন গাৰ্গৰ মন্তব্য। এনেই গালিগালাজ কৰি হুলস্থুল কৰি লাভ নাই বুলিও ক'লে জুবিন গাৰ্গে। নাই নাই, বানপানীটো অকল মেঘালয় আৰু সেই বুলি কৈ সেইটো কথা নহয়। বানপানী মই 30 বছৰ দেখি আছোঁ ইয়াত, আৰু মই মেঘালয় অৰুণাচল মই বেলেগকৈ একো নভাবোঁ, মই সব একে বুলি ভাবোঁ। সেইবিলাক পলিটিকেল কথা আৰু প্ৰশাসনীয় কথা আৰু চাইণ্টিফিক কথা। তেওঁলোকে নিজে কথা পাতক, চাইণ্টিফিক মানুহক মাতক, কথা পাতক, তেনেকৈ ডেভেলপ হয় গোটেই। এতিয়া এবাৰ ডুবাইতো বানপানী হৈছে, ৱাই ডুবাইত কেতিয়াও কোনো মৰুভূমিৰ মাজত কোনো বানপানী দেখা নাছিলে, এবাৰ দেখিছে। এতিয়া তেওঁলোক লাগি আছে এইটো কেনেকৈ মানে ৰোধ কৰিব পাৰি, কেনেকৈ নাইকিয়া কৰিব পাৰি। আমিও পাৰিম, আমি কিয় নোৱাৰিম? চ' তেনেকৈ কাম কৰক, এনেই গালি গালাজ কৰি কাজিয়া পেচাল কৰি লাভ নাই। আৰু যি ডাঙৰ খবৰ আমি আপোনালোকক জনাই গৈ আছোঁ, যে গুৱাহাটীৰ ৰাজপথত AK-47 লৈ যুৱক যুৱতী ঘূৰি থকা বুলি এটা বাতৰি, আৰু তাৰপিছতে আৰক্ষীক জনোৱা হৈছে। গোটেইখিনি খবৰ আমি সবিস্তাৰে লৈ আহি আছোঁ, এটা বিৰতি লৈছোঁ তাৰ পূৰ্বে।